পাঁচদিনীয়া কাৰ্যসূচীৰে অসমত লোকসভাৰ অধ্যক্ষ ওম বিৰলা। শনিবাৰে পুৱা লোকসভাৰ অধ্যক্ষগৰাকীক অসম বিধানসভাৰ চৌহদত গাৰ্ড অফ অনাৰেৰে আদৰণি জনোৱা হয়। অসম বিধানসভাত অনুষ্ঠিত হ'ব চি পি এৰ মধ্যবৰ্ষীয় কাৰ্যকৰী সমিতিৰ বৈঠক, লগতে অষ্টম চি পি এ ইণ্ডিয়া ৰিজন সন্মিলনো অনুষ্ঠিত হ'ব। 11 আৰু 12 এপ্ৰিলত এই দুয়োটা কাৰ্যসূচী অনুষ্ঠিত হ'ব। লোকসভাৰ অধ্যক্ষ ওম বিৰলাই আজি বিধানসভাৰ চৌহদত এই অনুষ্ঠানৰ উদ্বোধন কৰে। তেওঁৰ লগতে সংস্কৃতি, পৰ্যটন আৰু উন্নয়ন মন্ত্ৰী জি কিষাণ ৰেড্ডী, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী উপস্থিত থাকে। উপৰোক্ত দুয়োটা কাৰ্যসূচী অসম বিধানসভাৰ গৃহত অনুষ্ঠিত হ'ব। ভাৰতত প্ৰথমবাৰৰ বাবে অসম বিধানসভাই ভাৰতৰ হৈ চি পি এৰ মধ্যবৰ্ষীয় কাৰ্যকৰী সমিতিৰ বৈঠক আয়োজন কৰিছে। এই বৈঠকত 53খন কমনৱেলথ দেশ আৰু 9টা অঞ্চলৰ আঞ্চলিক প্ৰতিনিধিসকলে অংশগ্ৰহণ কৰিব। ইয়াৰে 15খন দেশৰ প্ৰতিনিধি বিধানসভাত ইতিমধ্যে উপস্থিত হৈছে। শ্ৰীলংকা নিছো। বাকী দেশসমূহৰ প্ৰতিনিধিসকলে ভাৰ্চুৱেলি অংশগ্ৰহণ কৰিব। ভাৰত অঞ্চলৰ সন্মিলনত সকলো বিধানসভাৰ অধ্যক্ষ, উপাধ্যক্ষ, বিৰোধী দলৰ নেতা, লোকসভা আৰু ৰাজ্যসভাৰ সদস্যসহ 200ৰো অধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব। আমি কেনেকৈ আমাৰ কি কয় গণতান্ত্ৰিক সংসদীয় যিবোৰ আমাৰ মানে কিবা আছে চিষ্টেম আছে সেইবোৰ কেনেকৈ আমি শক্তিশালীৰ পৰা শক্তিশালী কৰিব পাৰোঁ আৰু বিধায়ক বা এম পিসকলক কেনেকৈ মানে শক্তিশালী ৰূপত আমি বিধানসভা বা সংসদৰ মজিয়াত তেওঁলোকক এটা কি কয় বিভিন্ন বিষয়ৰ চৰ্চা কৰাৰ ক্ষেত্ৰত সুযোগ দিব পাৰোঁ সেইবোৰ বিষয়ৰ ওপৰতে মানে আলোচনা হয় আৰু এটা মধুৰ সম্পৰ্ক আমি কেনেকৈ গঢ়ি তোলোঁ আৰু ইউনিফৰ্মেলি আমি কেনেকৈ কিছুমান কাম কৰি যাব পাৰোঁ এই বিষয়বিলাকৰ ওপৰতে হয়। কিন্তু ফাংচনিং এইবিলাক মানে গভৰ্ণমেণ্টৰ ফাংচনিঙৰ ওপৰত এইখন মঞ্চত আলোচনা নহয়। কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।